মানুহ যেতিয়া খুব বেছি অহংকারী হয়, যেতিয়া ক্ষমতার একেবারে মদগর্বী হয়ে থাকে, যেতিয়া গরম ভাতর ধোঁয়াই খোৱা বুলি কয়, তেতিয়া সাধারণত এনেকুৱা ধরনের কথা মুখত ওলায়। তেওঁ পাহৰি গল যে এই কংগ্রেছ দলতে মই জনামতে তেওঁৰ দেউতাকো কংগ্রেসই আছিলে, আৰু এই কংগ্রেছ দলতে থাকি তেওঁ তেওঁৰ অন্তত এটা এটা বৰ ডাঙৰ সময় তেওঁ কংগ্রেছ দলত যুব কংগ্রেছৰ লগত জড়িত আছিলে, কংগ্রেছৰ দলৰ লগত জড়িত হৈছিলে। গতিকে এনে ধৰণৰ ইমান ডাঙৰ অহংকাৰী কথা কবলৈ নাপায়। কংগ্রেছ দলটো কোনেও উচ্ছিন্ন কৰিব নোৱাৰে। ভাৰতবৰ্ষৰ এনেকুৱা এখন গাঁও নাই য'ত এজন হলেও কংগ্রেছৰ কৰ্মী, নিষ্ঠাবান কৰ্মী নাই। আৰু এটা কথা কৈ দিব খুজিছোঁ যে কংগ্রেছ দলৰ যি শিপা, সেই শিপা একেবাৰে পাতাললৈকে আছে। গতিকে ক্ষুদ্র নরমনিষ এজনে কংগ্রেসক কেতিয়াও উচ্ছন্ন কৰিব নোৱাৰে। তেওঁলোকে কংগ্রেছ মুক্ত ভাৰতৰ কথা কৈ কৈ এতিয়া কংগ্রেছৰ আতংকত তেওঁলোকে ভুগি আছে, আৰু এতিয়া তেওঁলোকে প্রলাপ বকিবলৈ আৰম্ভ কৰিছে। গতিকে এইবিলাক কথাত আৰু আমি হঁহাৰ বাহিৰে আমাৰ আৰু কিবা কবলগা আছে বুলি মই নাভাবোঁ। মানুহ যেতিয়া খুব বেছি অহংকাৰী হয়, যেতিয়া ক্ষমতার একেবারে মদগর্বী হয়ে থাকে, যেতিয়া গরম ভাতর ধোঁয়াই খোৱা বুলি কয়, তেতিয়া সাধারণত এনেকুৱা ধরনের কথা মুখত ওলায়। তেওঁ পাহৰি গল যে এই কংগ্রেছ দলতে মই জনামতে তেওঁৰ দেউতাকো কংগ্রেসই আছিলে, আৰু এই কংগ্রেছ দলতে থাকি তেওঁৰ অন্তত এটা এটা বৰ ডাঙৰ সময় তেওঁ কংগ্রেছ দলত যুব কংগ্রেছৰ লগত জড়িত আছিলে, কংগ্রেছৰ দলৰ লগত জড়িত হৈছিলে। গতিকে এনে ধৰণৰ ইমান ডাঙৰ অহংকাৰী কথা কবলৈ নাপায়। কংগ্রেছ দলটো কোনেও উচ্ছিন্ন কৰিব নোৱাৰে। ভাৰতবৰ্ষৰ এনেকুৱা এখন গাঁও নাই য'ত এজন হলেও কংগ্রেছৰ কৰ্মী, নিষ্ঠাবান কৰ্মী নাই। আৰু এটা কথা কৈ দিব খুজিছোঁ যে কংগ্রেছ দলৰ যি শিপা, সেই শিপা একেবাৰে পাতাললৈকে আছে। গতিকে ক্ষুদ্র নরমনিষ এজনে কংগ্রেসক কেতিয়াও উচ্ছন্ন কৰিব নোৱাৰে। তেওঁলোকে কংগ্রেছ মুক্ত ভাৰতৰ কথা কৈ কৈ এতিয়া কংগ্রেছৰ আতংকত তেওঁলোকে ভুগি আছে, আৰু এতিয়া তেওঁলোকে প্রলাপ বকিবলৈ আৰম্ভ কৰিছে। গতিকে এইবিলাক কথাত আৰু আমি হঁহাৰ বাহিৰে আমাৰ আৰু কিবা কবলগা আছে বুলি মই নাভাবোঁ। মানুহ যেতিয়া খুব বেছি অহংকাৰী হয়, যেতিয়া ক্ষমতার একেবারে মদগর্বী হয়ে থাকে, যেতিয়া গরম ভাতর ধোঁয়াই খোৱা বুলি কয়, তেতিয়া সাধারণত এনেকুৱা ধরনের কথা মুখত ওলায়। তেওঁ পাহৰি গল যে এই কংগ্রেছ দলতে মই জনামতে তেওঁৰ দেউতাকো কংগ্রেসই আছিলে, আৰু এই কংগ্রেছ দলতে থাকি তেওঁৰ অন্তত এটা এটা বৰ ডাঙৰ সময় তেওঁ কংগ্রেছ দলত যুব কংগ্রেছৰ লগত জড়িত আছিলে, কংগ্রেছৰ দলৰ লগত জড়িত হৈছিলে। গতিকে এনে ধরনের ইমান ডাঙৰ অহংকাৰী কথা কবলৈ নাপায়। কংগ্রেছ দলটো কোনেও উচ্ছিন্ন কৰিব নোৱাৰে। ভাৰতবৰ্ষৰ এনেকুৱা এখন গাঁও নাই য'ত এজন হলেও কংগ্রেছৰ কৰ্মী, নিষ্ঠাবান কৰ্মী নাই। আৰু এটা কথা কৈ দিব খুজিছোঁ যে কংগ্রেছ দলৰ যি শিপা, সেই শিপা একেবাৰে পাতাললৈকে আছে। গতিকে ক্ষুদ্র নরমনিষ এজনে কংগ্রেছক কেতিয়াও উচ্ছন্ন কৰিব নোৱাৰে। তেওঁলোকে কংগ্রেছ মুক্ত ভাৰতৰ কথা কৈ কৈ এতিয়া কংগ্রেছৰ আতংকত তেওঁলোকে ভুগি আছে, আৰু এতিয়া তেওঁলোকে প্রলাপ বকিবলৈ আৰম্ভ কৰিছে। গতিকে এইবিলাক কথাত আৰু আমি হঁহাৰ বাহিৰে আমাৰ আৰু কিবা কবলগা আছে বুলি মই নাভাবোঁ।